বহুপ্ৰত্যাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশ, 3,11,00,000 নাম অন্তৰ্ভুক্ত, 19,70,000তকৈও অধিক লোকৰ নাম কৰ্তন। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ উন্নীতকৰণ প্ৰক্ৰিয়াত ত্ৰুটি ৰৈ যোৱা বুলি সদৌ অসম ছাত্ৰ সন্থাৰ অসন্তুষ্টি, ৰাজনৈতিক চক্ৰৰ প্ৰৰোচনাত পৰিৱেশ অশান্ত নকৰিবলৈ অসমবাসীলৈ নাগৰিক মঞ্চৰ আহ্বান। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকাক লৈ অসম গণ পৰিষদ দল আশ্বস্ত নহয় আৰু সমগ্ৰ প্ৰক্ৰিয়াত ত্ৰুটি ৰৈ যোৱা বুলি দলৰ সভাপতি অতুল বৰাৰ অসন্তুষ্টি প্ৰকাশ। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত অন্তৰ্ভুক্ত নোহোৱা প্ৰকৃত ভাৰতীয় নাগৰিকক সৰ্বতোপ্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়াব বুলি কংগ্ৰেছ মুখপাত্ৰৰ ঘোষণা। আৰু কিংষ্টনত ভাৰত ৱেষ্ট ইণ্ডিজৰ মাজত অনুষ্ঠিত দ্বিতীয় ক্ৰিকেট টেষ্টত ভাৰতৰ 5টা উইকেটৰ বিনিময়ত 264 ৰাণ সংগ্ৰহ। নমস্কাৰ, সন্ধিয়াৰ বাতৰিৰ সৈতে মই উৎপল কুমাৰ দাস। এতিয়া বিতং বাতৰি। অসমৰ বহুপ্ৰত্যাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা আজি প্ৰকাশ কৰা হৈছে। এই তালিকাত 3,11,00,000 আবেদনকাৰীৰ নাম অন্তৰ্ভুক্ত কৰা হৈছে। আনহাতে 19,70,000তকৈও অধিক লোকৰ নাম বাদ পৰিছে। অসমত বহুসংখ্যক অবৈধ বাংলাদেশীয়ে অনুপ্ৰৱেশ কৰাৰ অভিযোগৰ পৰিপ্ৰেক্ষিতত প্ৰকৃত ভাৰতীয় নাগৰিকৰ সংখ্যা নিৰূপণ কৰিবলৈ এই নাগৰিকপঞ্জী যুগুত কৰা হয়। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সমন্বয়ৰক্ষী কাৰ্যালয়ৰ মতে আজি প্ৰকাশ কৰা তালিকাত অন্তৰ্ভুক্ত হোৱা বা নোহোৱা লোকৰ সবিশেষ এই তালিকা চালেই জানিব পৰা হ'ব। जिसका भी नाम आज नहीं आज पर 19,07,000 आदमी का नाम ले आया आज। हम लोग को पूरा विश्वास है जो भी भारतीय नागरिक है सबका नाम है। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ সময়তে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুৱে আজি গুৱাহাটীৰ বামুনী মৈদামত থকা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ আদৰ্শ সেৱা কেন্দ্ৰটো পৰিদৰ্শন কৰে। দেশৰ প্ৰকৃত নাগৰিকৰ বাবে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী খুবেই জৰুৰী বুলি মন্তব্য কৰি উপায়ুক্তগৰাকীয়ে বিগত কেইবাবছৰ ধৰি কৰা পৰিশ্ৰমৰ ফলত আজি চূড়ান্ত তালিকা প্ৰস্তুত কৰি উলিওৱা বিষয়া কৰ্মচাৰীসকলৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰে। সেৱা কেন্দ্ৰটোত ইতিমধ্যে তালিকাত নিজৰ নাম অন্তৰ্ভুক্ত হৈছে নে নাই সেয়া জানিবলৈ ভালেসংখ্যক লোকে ভিৰ কৰা পৰিলক্ষিত হয়। তালিকা প্ৰস্তুত হৈছে, ইতিমধ্যে প্ৰত্যেক এনএছকে চেণ্টাৰে আমাৰ তালিকাখিনি প্ৰস্তুত কৰা হৈছে। মই ৰাইজক আপোনালোকৰ জৰিয়তে এটাই কথা আহ্বান কৰিব বিচাৰিছোঁ যে যিসকলৰ নাম অলৰেডি যোৱা বছৰ কমপ্লিট ড্ৰাফ্টত আহিছে আৰু বা তেওঁলোকে কোনো ধৰণৰ ক্লেইম কৰা নাই বা কোনো কাৰণত তেওঁলোকে হিয়েৰিঙত মাতা নাই, তেওঁলোকে এনএছকে চেণ্টাৰলৈ অহাৰ প্ৰয়োজন নাই। যিসকলৰ নাম কমপ্লিট ড্ৰাফ্টত নাছিলে আৰু ক্লেইম কৰিছিলে হিয়েৰিঙত আহিছিলে তেওঁলোকেহে এনএছকে চেণ্টাৰবোৰত আহিব লাগে। গতিকে এইটো মোৰ সকলো ৰাজ্যবাসীলৈ। উচ্চতম ন্যায়ালয়ৰ তদাৰকত আজি প্ৰকাশ পোৱা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ প্ৰক্ৰিয়াত ত্ৰুটি ৰৈ যোৱা বুলি সদৌ অসম ছাত্ৰ সন্থাই মত প্ৰকাশ কৰিছে। আজি গুৱাহাটীৰ শ্বহীদ ন্যাসত আয়োজিত এখন সংবাদমেলত ছাত্ৰ সন্থাৰ উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কয় যে আজি প্ৰকাশ পোৱা নাগৰিকপঞ্জীৰ পৰা কৰ্তন হোৱা লোকৰ সংখ্যা চৰকাৰে বিভিন্ন সময়ত প্ৰকাশ কৰা অবৈধ বাংলাদেশী নাগৰিকৰ সংখ্যাৰ কাষ নাচাপিল, সেয়ে ছাত্ৰ সন্থা সুখী নহয় আৰু নাগৰিকপঞ্জীখনৰ পূৰ্ণতাৰ বাবে উচ্চতম ন্যায়ালয়ত সন্থাই আবেদন জনাব বুলি তেওঁ প্ৰকাশ কৰে। ৰাজনৈতিকভাৱে সমাধান কৰিবৰ কাৰণে আজিৰ পৰা 3টা দশকৰ কৰাৰ যিটো সদিচ্ছা, ৰাজ্য চৰকাৰৰ যিটো সদিচ্ছা আৰু স্থায়ী সমাধান আমি বিচাৰি আছোঁ। আৰু এই 40 বছৰে নিৰন্তৰ সংগ্ৰাম কৰি থকা আছে এই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ। এই 40 বছৰে নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশৰ পিছত কোনো ৰাজনৈতিক চক্ৰৰ প্ৰৰোচনাত কোনো পক্ষই যাতে অসমৰ পৰিৱেশ অশান্ত কৰাৰ সুযোগ নাপায় তাৰ প্ৰতি ৰাজ্যবাসীক সজাগ হ'বলৈ নাগৰিকত্ব আইন সংশোধন বিৰোধী মঞ্চই আহ্বান জনাইছে। আজি গুৱাহাটী প্ৰেছ ক্লাবত এখন সংবাদমেলত মঞ্চৰ অধ্যক্ষ ডঃ হীৰেণ গোহাঁয়ে কয় যে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশৰ পূৰ্বে বিভিন্ন পক্ষই প্ৰৰোচনামূলক মন্তব্যৰে উন্নীতকৰণ প্ৰক্ৰিয়াত বাধা দিবলৈ চেষ্টা চলাইছিল যদিও মূৰকত সাৰ্থক নহ'ল। প্ৰকাশিত চূড়ান্ত নাগৰিকপঞ্জীখনক আদৰণি জনাই তেওঁ কয় যে যিসকলৰ নাম চূড়ান্ত তালিকাৰ পৰা বাদ পৰিছে তেওঁলোকক নাগৰিকত্ব সাব্যস্ত কৰাৰ বাবে 4 মাহৰ সময় দিয়া হৈছে। আজি প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকাক লৈ বিজেপি সন্তুষ্ট নহয় আৰু এই নাগৰিকপঞ্জীয়ে আগন্তুক দিনত দেশৰ ভৱিষ্যত ৰাজনৈতিক, অৰ্থনৈতিক আদি দিশক সুৰক্ষিত নকৰিব।
বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে এই বিষয়ে উল্লেখ কৰি কয় যে 1991 চনত তেতিয়াৰ মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াই অসমত 50 লাখ বিদেশী থকা বুলি কৈছিল, কিন্তু আজি প্ৰকাশিত নাগৰিকপঞ্জী মতে 19 লাখহে বিদেশী আছে। আনহাতে প্ৰায় 2 লাখ ভাৰতীয় লোকৰ নাম নাগৰিকপঞ্জীৰ পৰা বাদ পৰিছে আৰু প্ৰায় 4 লাখ খিলঞ্জীয়া লোকে নাগৰিকপঞ্জীৰ আবেদন পত্ৰ দাখিল কৰা নাই। বহুতো নথিৰ সম্পূৰ্ণ পৰীক্ষা নকৰাকৈ গ্ৰহণ কৰাৰ বাবে বহুসংখ্যক বিদেশী নাগৰিকৰ নাম অন্তৰ্ভুক্ত হৈছে বুলি তেওঁ উল্লেখ কৰে। আনহাতে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে সমগ্ৰ ভাৰততে নাগৰিকপঞ্জী হোৱাটো দলে বিচাৰে বুলি উল্লেখ কৰে। আজি প্ৰকাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকাখনত অসম গণ পৰিষদ দল আশ্বস্ত হ'ব পৰা নাই আৰু এই সমগ্ৰ প্ৰক্ৰিয়াত ত্ৰুটি ৰৈ যোৱা বুলি দলটোৰ সভাপতি অতুল বৰাই মন্তব্য কৰিছে। সাংবাদিকৰ আগত এই বিষয়ে উল্লেখ কৰি তেওঁ কয় যে ৰাজ্যখনত বহু লাখ বিদেশী আছে বুলি অসম আন্দোলনৰ সময়তেই কোৱা হৈছিল। এখন শুদ্ধ NRC সকলোৰে কাম্য বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে চূড়ান্ত তালিকাত যিসকল বৈধ ভাৰতীয় নাগৰিকৰ নাম বাদ পৰিছে তেওঁলোকৰ অধিকাৰৰ বাবে দলে সকলো ধৰণৰ আইনী প্ৰক্ৰিয়াত সহায় কৰিব। 2013 চনতে পিটিশ্যন কৰিছিল মহামান্য উচ্চতম ন্যায়ালয়ৰ ওচৰত আৰু আৰম্ভণিৰে পৰা এই প্ৰক্ৰিয়াটোৰ লগত জড়িত আছিল আৰু আমি সমৰ্থন জনাইছিলোঁ এইকাৰণেই যে 1979 চনৰ পৰা 1985 চনলৈ ৰাজ্যখনত যি গণ আন্দোলন হৈছিল। আজি প্ৰকাশিত NRCৰ চূড়ান্ত তালিকাত যিসকল প্ৰকৃত ভাৰতীয় নাগৰিকৰ নাম বাদ পৰিছে কংগ্ৰেছ দলে তেওঁলোকক সৰ্বতোপ্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়াব। একেলগে কোনো বিদেশীৰ নাম যাতে NRCত অন্তৰ্ভুক্ত নহয় তাৰ প্ৰতিও দলটোৱে সতৰ্ক দৃষ্টি ৰাখিব। আজি সাংবাদিকৰ আগত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখপাত্ৰ অপূৰ্ব ভট্টাচাৰ্যই এই কথা প্ৰকাশ কৰে। নাই চাওক, গোটেই কথাটো আমি আৰম্ভণিৰ পৰাই কৈছোঁ যে শাসকীয় বিজেপি দলৰ যিমান তেওঁলোকে প্ৰথমতেই সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰীহে এইটো আমাৰ বাবে মেগনা কাৰ্টা বুলি ক'লে, NRCখন শুদ্ধ NRC এখন অসমৰ ৰাইজক উপহাৰ দিম বুলি তেওঁ ক'লে, তাৰপিছততো গোটেইবিলাক ফুটুকাৰ ফেনত পৰিণত হৈছে। অসমৰ সকলো দল সংগঠনক NRCক লৈ ৰাজনীতি নকৰিবলৈ AIUDF দলে আহ্বান জনাইছে। NRCয়ে অসমৰ দীৰ্ঘদিনীয়া বিদেশী সমস্যাৰ সমাধান কৰিব বুলি আশা প্ৰকাশ কৰি দলটোৱে কয় যে NRCত যাতে এজনো বিদেশীৰ নাম নোসোমায় আৰু এজনো ভাৰতীয়ৰ নাম ইয়াৰ পৰা যাতে বাদ নপৰে তেওঁলোকে তাৰে পোষকতা কৰিছে। যি 19 লাখ মানুহৰ নাম বাদ পৰিছে সেই সংখ্যা আৰু কম হোৱাৰ সম্ভাৱনা আছে বুলি দলটোৱে উল্লেখ কৰে। আজি প্ৰকাশিত NRCৰ চূড়ান্ত তালিকাৰ পৰা যিসকল বৈধ নাগৰিকৰ নাম বাদ পৰিছে তেওঁলোকক আতংকিত নহবলৈ BPF দলৰ জ্যেষ্ঠ নেতা তথা ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰীয়ে আহ্বান জনাইছে। আজি কোকৰাঝাৰত সাংবাদিকৰ আগত এই কথা উল্লেখ কৰি তেওঁ কয় যে যিসকলৰ নাম বাদ পৰিছে তেওঁলোকে অন্তৰ্ভুক্তিৰ বাবে পুনৰ দাবী জনাব পাৰিব। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ নিৰ্দেশনা অনুসৰি তেওঁলোকক আবেদন কৰাৰ সুযোগ দিয়া হ'ব আৰু তেওঁলোকৰ আবেদনৰ শুনানি বিদেশী ন্যায়াধীকৰণত গ্ৰহণ কৰা হ'ব। অসম চুক্তিৰ বাবে NRC সম্ভৱ হৈছে বুলি তেওঁ উল্লেখ কৰে। ড্ৰপ হৈছে, তেওঁলোকক অলৰেডি 6 মাহ সময় দিছে, 6 মাহমান একজেক্টলি মই এতিয়া ক'ব নোৱাৰোঁ যে যদি আমি মাহটো হিচাপ লওঁ কিমান মাহ হয়, 4 মাহ বা কিবা, এই 4 মাহত আমি আকৌ ক্লেইম কৰিব পাৰোঁ আৰু ইয়াৰ মই ভাবোঁ 19 লাখ কিবা। সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই আজি প্ৰকাশিত NRCৰ চূড়ান্ত তালিকাখনৰ সন্দৰ্ভত আশা প্ৰকাশ কৰি কয় যে এই তালিকাখন আঁসোৱাহমুক্ত আৰু ইয়াত সকলো বৈধ নাগৰিকৰ নাম অন্তৰ্ভুক্ত হৈছে তথা কোনো অবৈধ বিদেশী নাগৰিকৰ নাম সোমোৱা নাই বুলি তেওঁ বিশ্বাস কৰে। আজি কোকৰাঝাৰত সাংবাদিকৰ আগত এই বিষয়ে উল্লেখ কৰি BPFৰ নেত্ৰীগৰাকীয়ে কয় যে বহু প্ৰতিকূল পৰিৱেশৰ মাজেৰে NRCৰ তালিকাখন প্ৰস্তুত হৈছে আৰু যদিহে এই তালিকাখন অশুদ্ধ হ'লহেঁতেন তেনেহ'লে অসমবাসীৰ বাবে এয়া দুৰ্ভাগ্যজনক হ'লহেঁতেন। তেওঁ লগতে যিসকল বৈধ ভাৰতীয় নাগৰিকৰ নাম তালিকাখনত সোমোৱা নাই তেওঁলোকক চিন্তিত নহবলৈও আহ্বান জনায়। তেওঁলোকক পুনৰ দাবী সাব্যস্ত কৰাৰ বাবে চৰকাৰে 120 দিন সময় দিছে বুলিও তেওঁ উল্লেখ কৰে বুলি মই ভাবিছোঁ। আৰু যিবিলাক বিদেশীসকল মানে যাব লাগে সেইটো আমাৰ গোটেই অসমবাসীৰ আহ্বান, গতিকে NRCত কোনো বিদেশীৰ নাম
অসম পাব্লিক ৱৰ্কছ নামৰ সংগঠনটোৱে আজি প্ৰকাশিত NRCৰ চূড়ান্ত তালিকাক লৈ মুঠেই সন্তুষ্ট নহয় বুলি প্ৰকাশ কৰিছে। আজি গুৱাহাটীৰ জু ৰোডত থকা সংগঠনটোৰ মুখ্য কাৰ্যালয়ত ধৰ্ণা কাৰ্যসূচীত অংশগ্ৰহণ কৰি সংগঠনটোৰ সভাপতি অভিজিত শৰ্মাই কয় যে NRCখনক অসমীয়া জাতিৰ শক্তিশালী ৰাজহাড় হিচাপে প্ৰস্তুত কৰিব পাৰিলে অনাদিকাললৈ ইয়াৰ সুখ্যাতি থাকি গ'লহেঁতেন আৰু ইতিহাসত এই কথা সোণালী আখৰেৰে লিপিবদ্ধ হ'লহেঁতেন। অসম পাব্লিক ৱৰ্কছ পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব বুলি তেওঁ জানিবলৈ দিয়ে। দৰং জিলাৰ মুঠ 80টা NRC সেৱা কেন্দ্ৰ, 4টা ৰাজ্যচক্ৰ কাৰ্যালয় আৰু জিলাখনৰ উপায়ুক্তৰ কাৰ্যালয়ত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত আজি NRCৰ চূড়ান্ত তালিকাখন প্ৰকাশ কৰা হয়। এই তালিকাত কিমান সংখ্যক মানুহৰ নাম বাদ পৰিল তাৰ সঠিক তথ্য জনোৱাৰ পৰা জিলা প্ৰশাসন বিৰত আছে। বাতৰি যুগুত কৰাৰ পৰলৈকে জিলাখনৰ কোনো ঠাইৰ পৰা কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনাৰ বাতৰি পোৱা হোৱা নাই। কালি কিংষ্টনত অনুষ্ঠিত দ্বিতীয় ক্ৰিকেট টেষ্টৰ প্ৰথম দিনা ভাৰতে ৱেষ্ট ইণ্ডিজৰ বিৰুদ্ধে 5টা উইকেট হেৰুৱাই 264 ৰাণ সংগ্ৰহ কৰিছে। ভাৰতৰ অধিনায়ক বিৰাট কোহলীয়ে 76 ৰাণ আৰু মায়ংক আগৰৱালাই 55 ৰাণৰ বৰঙণি আগবঢ়ায়। হনুমা বিহাৰীয়ে 42 ৰাণ আৰু ঋষভ পণ্টে 27 ৰাণ কৰি বেট ধৰি আছে। ৱেষ্ট ইণ্ডিজৰ অধিনায়ক জেছন হোল্ডাৰে সৰ্বাধিক 3টা উইকেট দখল কৰে। গুৱাহাটীৰ নেটফ্ৰী হাউচত আজি বায়ো টয়লেটৰ সুবিধা সন্দৰ্ভত এখন আলোচনা চক্ৰ অনুষ্ঠিত হয়। টেৰীয়ে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন বিদ্যালয়ত স্থাপন কৰা বায়ু টয়লেটসমূহৰ সা সুবিধাবোৰৰ বিষয়ে এই আলোচনা চক্ৰত বিস্তৃতভাৱে আলোচনা কৰা হয়। অনুষ্ঠানত মন্ত্ৰী কেশৱ মহন্তৰ উপৰিও ডঃ দীপাংকৰ চহৰীয়া, ডঃ অৰূপ মিশ্ৰ প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। গুৱাহাটীত আজি 4th উত্তৰ পূৰ্বাঞ্চল জনসম্পৰ্কৰক্ষী অধিৱেশনখন অনুষ্ঠিত হয়। পাব্লিক ৰিলেশ্যনছ ছচাইটি অৱ ইণ্ডিয়াৰ গুৱাহাটী শাখাৰ উদ্যোগত পাব্লিক ৰিলেশ্যনছ ইন ব্ৰিজিং গেপছ শীৰ্ষক এই অধিৱেশনখন উদ্বোধন কৰে নুমলীগড় শোধনাগাৰ পৰিচালন সঞ্চালক এছ কে বৰুৱাই। অনুষ্ঠানত ৰীতা ভিমানী আৰু ৰিণিকী ভূঞা শৰ্মাই সন্মানীয় অতিথি হিচাপে অংশগ্ৰহণ কৰে। কাৰ্যসূচীৰ অংশ হিচাপে কাৰিকৰী সত্ৰ, আলোচনা চক্ৰ আদিৰ আয়োজন কৰা হয়। অনুষ্ঠানত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ ভালেসংখ্যক শিক্ষাবিদ, কৰ্পৰেট খণ্ড তথা চৰকাৰী খণ্ডৰ প্ৰতিনিধি উপস্থিত আছিল। বাক্সা জিলাৰ জালাহৰ ৰাজপথত কালি সংঘটিত এটা পথ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হয়। মৃত লোকজনক 58 হৰেণ দাস বুলি চিনাক্ত কৰা হৈছে। এখন তীব্ৰবেগী মাৰুতি ভেনৰ খুন্দাত তেওঁৰ ঘটনাস্থলীতে মৃত্যু হয়। আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা বাহনখন জব্দ কৰি থানালৈ আনে আৰু মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে মুছলপুৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উপগ্ৰহৰ পৰা প্ৰাপ্ত চিত্ৰ অনুসৰি অহা 24 ঘণ্টাত অসমৰ ইয়া চুবুৰীয়া ৰাজ্যসমূহ বতৰ ডাৱৰীয়া হৈ থাকিব। এই সময়ছোৱাত গুৱাহাটী এৰিয়া উপকণ্ঠ অঞ্চলৰ বতৰ ডাৱৰীয়া হৈ থকাৰ লগতে বৰষুণ অহাৰ সম্ভাৱনা আছে। ৰাজ্যখনৰ প্ৰধান ছখন চহৰৰ আজি দিনটোৰ তাপমাত্ৰা আছিল এনেধৰণৰ। গুৱাহাটী সৰ্বোচ্চ 33.1°C, অসমৰ নিম্ন 25.3°C, তেজপুৰ 32.4 আৰু 24.6, যোৰহাট 34.3 আৰু 26.7, ডিব্ৰুগড় 35.5 আৰু 25.2, শিলচৰ 33.7 আৰু 26.6, আৰু ধুবুৰী সৰ্বোচ্চ 28.7°C, সৰ্বনিম্ন 26.8°C। বাতৰি শেষৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। বহু প্ৰত্যাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকা প্ৰকাশ। 3,11,00,000 নাম অন্তৰ্ভুক্ত, 19,70,000তকৈ অধিক লোকৰ নাম কৰ্তন। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ উন্নীতকৰণ প্ৰক্ৰিয়াত ত্ৰুটি ৰৈ যোৱা বুলি সদৌ অসম ছাত্ৰ সন্থাৰ অসন্তুষ্টি। ৰাজনৈতিক চক্ৰৰ প্ৰৰোচনাত পৰি পৰিৱেশ অশান্ত নকৰিবলৈ অসমবাসীলৈ নাগৰিক মঞ্চৰ আহ্বান। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকাক লৈ অসম গণ পৰিষদ দল আশ্বস্ত নহয় আৰু সমগ্ৰ প্ৰক্ৰিয়াত ত্ৰুটি ৰৈ যোৱা বুলি দলৰ সভাপতি অতুল বৰাৰ মন্তব্য। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত অন্তৰ্ভুক্ত নোহোৱা প্ৰকৃত ভাৰতীয় নাগৰিকক সৰ্বতোপ্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়াব বুলি কংগ্ৰেছ দলৰ প্ৰকাশ। আৰু কিংষ্টনত ভাৰত ৱেষ্ট ইণ্ডিজৰ মাজত অনুষ্ঠিত দ্বিতীয় ক্ৰিকেট টেষ্টত ভাৰতৰ 5টা উইকেটৰ বিনিময়ত 264 ৰাণ সংগ্ৰহ।